খেলিছিল আজি নিশ্চিতভাৱে জবনিকা পৰিছে আৰু সুমি বৰা ডাঙৰিয়ে ইতিমধ্যে আপোনালোকৰ ওচৰত আহি ধৰা দিছে কি কব স্যার আপনি সব গম পাইছে এতিয়া এস টি এফ টিমে সুমি বৰা আৰু তপন বৰা যে তাৰ্কিক আছে এই দুজনকে ডিটেইন কৰাৰ পিছত আমাৰ ডিব্ৰুগড় পি এছ অ' কে 352-24 মানে ইয়াত আমাৰ হেণ্ড অভাৰ কৰিছে এতিয়া ডিব্ৰুগড় পুলিচক নাই সেইটো আমি ডিটেইল তদন্তৰত আমি কৰিব লাগিব বিকজ তদন্ত চলি আছে এতিয়া আৰু আমাৰ ইনভেষ্টিগেশ্যন আৰু প্ৰচিডাৰেল পাৰ্ট যা আছে যিটো ডিটেইল ষ্টেটমেণ্ট আমি ল'ব লাগিব আপোনাৰ সন্মুখতে আহিলে এইটো হা মই নিজে যাম ভিতৰতে ইনভেষ্টিগেশ্যন আৰু ডিটেইল ষ্টেটমেণ্ট লোৱাৰ পিছত আমি গম পাওঁ কি কাহিনী আছে সেইটো আমি সোধাই নাই থাকে এস টি এফ টিম আমাক ডিটেইন কৰাৰ পিছত হেণ্ড অভাৰ কৰিছে আৰু আমি ডিটেইল ষ্টেটমেণ্ট আমাৰ পিছতে দিব পাৰে সেইকাৰণতে আমি আহিলোঁ কি আমি মানে যি নাই এতিয়াতো আমি ডিস্কাশ্যনে ষ্টাৰ্ট কৰা নাই এইটো আমি যোৱাৰ পিছত ভালকৈ প্ৰচিডাৰেল পাৰ্ট আমি কৰি তদন্ত আমি আপোনাক জনাই দিম এতিয়া সুমি বৰা আৰু তাৰ্কিক সেইটো আমাৰ ইনভেষ্টিগেশ্যনৰ পিছতে ওলাব তদন্ত চলি আছে এতিয়া নাই সেইটো আমি যি কৈ এস টি এফ আমাক ডিটেইন কৰাৰ পিছত হেণ্ড অভাৰ কৰিছে আৰু সেইটো আমি ইনভেষ্টিগেট কৰি ডিটেইল ষ্টেটমেণ্ট লোৱাৰ পিছতে আমি কাহিনী গম পাওঁ গোটেই নিশা সুমি বৰা আচলতে বা তাৰ্কিক ক'ত আছে এই কথাটো লাগে অসমৰ ৰাইজে বুজি আছে সেইটো আমি ইনভেষ্টিগেশ্যন কৰাৰ পিছতে গম পাব বিকজ আপোনাৰ সন্মুখতে আহিলে আমি হোৱাৰ পিছত আমি মই চবক এদিন মাতিম আৰু ডিটেইল ষ্টেটমেণ্ট ঠিক আছে থেংক ইউ থেংক ইউ।